নমস্কাৰ ভিউৱাৰ্ছ, মই সংগীতাই আজি আপোনালোকলৈ এটা নতুন ৰেচিপি আগবঢ়াইছোঁ, তৰমুজৰ বাকলিৰ সৈতে মাছৰ জোল। তাৰ কাৰণে লাগিব আমাক তৰমুজৰ বাকলি। এইখিনি মোৰ 2 কেজি ওজনৰ আছিলে তৰমুজটো। এতিয়া মই বাকলিখিনিৰ ওপৰৰ এই সেউজীয়া অংশটো এৰুৱাই ল'ম। এনেকৈ মই এৰাই ল'ম। আপোনালোকে বাৰু তৰমুজৰ বাকলিখিনি কি কৰে কমেণ্ট কৰি জনাবচোন। এয়া মোৰ হৈ গ'ল। এনেকৈ বাকলিখিনি এৰুৱাই ল'লোঁ। এইখিনি মই ধুই এতিয়া এই ৰোকনিখনৰ সহায়ত এনেকৈ মিহিকৈ মিহি চাইডেৰে ৰুকি ল'ম। এয়া মই এনেকৈ মিহিকৈ ৰুকি ল'লোঁ। এয়া এতিয়া ল'লোঁ মাছ। ইয়াতে 7 পিচ মাছ আছে। এতিয়া মই কেনেকৈ বনাওঁ আপোনালোকে চাই গৈ থাকক। মই গেছটো জ্বলাই ল'লোঁ। কেৰাহী এখন ইয়াতে পাতি দিছোঁ গৰম হ'বলৈ। কেৰাহী গৰম হৈছে। এতিয়া মই মিঠাতেল দি দিলোঁ মাছ ভজাৰ জোখত। তেলখিনি গৰম হৈ আহিছে। এতিয়া মই মাছখিনি এপিচ এপিচকৈ দি দিম ইয়াতে। মাছ ভজাৰ কিছুমান টিপছ আছে। সেই টিপছ মতে যদি আপোনালোকে মাছ ভাজে, আপোনালোকৰ মাছ কেতিয়াও নাভাঙে। যদি আপোনালোকে টিপছবোৰ জানিব বিচাৰিছে কমেণ্ট বক্সত জনাবচোন। এয়া চাওক মোৰ মাছ পিচ কিমান ধুনীয়া হৈছে দেখিবলৈ। অকণমানো ক'তো মাছ লগা নাই। কেৰাহীৰ তলিখন চাওক। এয়া চাওক। এয়া মোৰ মাছ ভজা হৈ গ'ল। এতিয়া মই এইখিনি তেলতে তৰকাৰীখিনি বনাম। আপোনালোকে তেলখিনি নিজৰ মতে ল'ব পাৰে। মেথিগুটি লৈছোঁ 1/2 চা চামুচ। পিঁয়াজ লৈছোঁ 1 মিডিয়াম চাইজ। আদা নহৰু পেষ্ট 2 চা চামুচ। হালধি গুড়ি আৰু নিমখ। এয়া লৈছোঁ বিলাহী 3 মিডিয়াম চাইজৰ। মই প্ৰথমে মেথিগুটিকেইটা তেলখিনিত দি দিম। এয়া দিলোঁ মেথিগুটি। মেথিগুটিখিনি অলপ ফুটিবলৈ দিম। অলপ ফুটিলে মই ইয়াতে পিঁয়াজখিনি দি দিম। এয়া পিঁয়াজ দিলোঁ। পিঁয়াজখিনি অকণমান ৰঙচুৱা হোৱালৈ ভাজিম। এয়া মোৰ পিঁয়াজ ৰঙচুৱা হৈ আহিছে। এতিয়া মই ইয়াতে আদা নহৰুৰ পেষ্টখিনি দি দিম। হালধি গুড়ি দিলোঁ প্ৰয়োজন অনুসৰি। নিমখ দিলোঁ সোৱাদ অনুযায়ী। এইখিনি মই এতিয়া খুব ধুনীয়াকৈ অলপ সময়ৰ কাৰণে ভাজিম, মছলাখিনিয়ে যাতে আমাৰ তেল এৰি দিয়ে। এয়া চাওক মই এনেকৈ ভাজি লৈছোঁ। এয়া এতিয়া মই ইয়াতে ৰুকি লোৱা তৰমুজৰ বাকলিখিনি দি দিম আৰু লগতে কেঁচা জলকীয়া দি দিছোঁ 3টা। আপোনালোকে জ্বলা নিজৰ মতে দিব পাৰে। এইখিনি মই এতিয়া এনেকৈ ভাজি ল'ম। মিডিয়াম জুইত ভাজিম।
ইয়ার পানিখিনি শুকালোকে মই ভাজি থাকিম এয়া চাওক মই এনেকৈ ভাজি লৈছো এয়া এয়া চাওক এতিয়া মই ইয়াতে পানী দিম মই গৰম পানী ব্যৱহাৰ কৰিছো আপোনালোকে ঠাণ্ডা পানীও দিব পাৰে পানীখিনি আপোনালোকৰ নিজৰ জোখমতে দি ল'ব মই ইয়াতে দুমক পানী দিছো প্ৰায় 2 লিটাৰমান হ'ব এতিয়া মই এখিনি অলপ সময়ৰ কাৰণে উতলিব দিম এয়া উতল আহিছে এতিয়া মই এটা বিলাহীখিনি দি দিম মাছখিনিও দি দিম এয়া দিলোঁ মাছখিনি এইখিনি দি মই অলপ সময়ৰ কাৰণে ঢাকি দিম প্ৰায় 15 মিনিটমানৰ কাৰণে ঢাকিম এয়া মই এনেকৈ থাকি সিজিবলৈ দিছোঁ 15 মিনিটৰ পিছত এনেকুৱা হৈছে দেখিবলৈ এয়া চাওক কিমান ধুনীয়া হৈছে দেখিব তৰকাৰীখন এয়া মেথি গুটিৰ এটা খুব ধুনীয়া গোন্ধ আহিছে এই তৰকাৰীখন খালেহে আপোনালোকে গম পাব কিমান ধুনীয়া হয় খাবলৈ এয়া এইখিনি মই আকৌ 5 মিনিটমানৰ কাৰণে উতলিব দিম এয়া চাওক অলপ সময় ঢাকি দিছোঁ 5 মিনিটৰ পিছত মই এনেকৈ উদঙাই চালোঁ এয়া আমাৰ তৰকাৰী হৈ গৈছে এয়া চাওক আমাৰ তৰকাৰী হৈছে আৰু আজিৰ মোৰ এই ৰেচিপিটো আপোনালোকে কেনেকুৱা পালে যদি আপোনালোকে ভাল পাইছে তেন্তে লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰি দিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লগতে থকা বেল আইকনটো দবাই দিব তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'সমূহ পাই থাকিব এয়া চাওক মোৰ এই ৰেচিপিটো যদি আপোনালোকৰ ভাল লাগিছে তেন্তে এবাৰ বনাই খাবচোন খুব ভাল লাগে খাবলৈ মোৰ ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ কাৰণে ধন্যবাদ